এই তিনিগৰাকী মাতৃক এবাৰ চাই লওক। এই তিনিগৰাকী মাতৃ হল বায়েক ভনীয়েক, কোনোবাগৰাকী ডাঙৰ, কোনোবাগৰাকী সৰু, একেবাৰে নিজৰ ভগ্নী তিনিগৰাকী। আৰু তিনিগৰাকী মাতৃৰে তিনি সন্তান ইতিমধ্যে অসম আৰক্ষী বা অসম বন বিভাগৰ একো একোজন বিষয়া বা একো একোজন জোৱান। ল'ৰাই চাকৰি পালে দোকানখন বন্ধ কৰিবলৈ মন যায় নেকি কেতিয়াবা? বন্ধটো কৰিবলৈ মন যায় হ'লে পাৰাপাইখৰ মই বন্ধ নকৰোঁ। কেলে আমাৰ এইটো দোকান মোৰ লাখি, ইয়াৰ পৰা মোৰ ল'ৰা ডাঙৰ দীঘলৰ, ইয়াৰ পৰা মই মোৰ ল'ৰা চাকৰি হ'ল, মই মানে এই এই ঠাইখন মই ফটকে মই নিৰোঁ। প্ৰত্যেকজন ল'ৰা ছোৱালীয়ে মাক বাপেকৰ কথা মতে চলিব লাগে, যিমান ডাঙৰে নহওক লাগিলে, তেতিয়া আপোনাৰ কি কয় জীৱনটো সফল হয় তেনে। একচুৱেলি মাক মুঠতে কি কয় তাৰমানে, মাক বাপেকৰ কথা শুনা ল'ৰা ছোৱালী জীৱনত সফল হ'বই তাৰমানে। ইতিমধ্যে আপোনালোকে গম পাইছে যে ছ'চিয়েল মিডিয়াত ভাইৰেল হৈছে আইহুম শ্যাম নামৰ এজন অসম বন বিভাগৰ ফৰেষ্টাৰ গ্ৰেড ওৱানৰ বিষয়া, তেখেতৰ কথা ইতিমধ্যে ছ'চিয়েল মিডিয়াত ভাইৰেল হৈছে যে তেওঁৰ মাতৃয়ে তামোল পাণ তেতেলীৰ দোকান দিয়ে আৰু তাৰপিছত এতিয়া সন্তানে এটা অসম চৰকাৰৰ চাকৰি লাভ কৰাৰ পিছত সেই মাতৃয়ে এতিয়াও সেই তামোল পাণৰ দোকান কিয় দি আছে, এনেধৰণৰ এটা পোষ্ট ভাইৰেল হৈছিল। আৰু তাৰপিছত আমি আহি উপস্থিত হৈছিলোঁ চিলনীজানৰ সেইগৰাকী মাতৃ আৰু সেইগৰাকী সন্তানৰ ওচৰত। মই প্ৰথমে কেমেৰা পাৰ্চন প্ৰশান্তক মই দেখুৱাবলৈ কৈছোঁ, আমাৰ মাজত উপস্থিত আছে সেইগৰাকী মাতৃ আৰু সেয়া সন্তান। এয়া সন্তান হৈছে আইহুম শ্যাম, অসম বন বিভাগৰ এগৰাকী বিষয়া, বৰ্তমান গোলাঘাট বন বিভাগত তেখেতে গ্ৰেড ওৱান ফৰেষ্টাৰ গ্ৰেড ওৱান পোষ্টত তেখেতে চাকৰি কৰি আছে। আৰু তেখেতৰ মাতৃ এয়া হৈছে গোলাঘাট, এয়া হৈছে কাৰ্বি আংলং জিলাৰ চিলনীজানৰ বজাৰ। আৰু চিলনীজানৰ মূল বজাৰত এইগৰাকী মাতৃয়ে বিগত প্ৰায় দুটা তিনিটা দশক ধৰি ইয়াত এনেদৰে তামোল পাণ তেতেলী জলকীয়া যিটো ছিজনত যিসমূহ সামগ্ৰী উপলব্ধ হয় সেইসমূহ সামগ্ৰী লৈ ইতিমধ্যে এইখন ইয়াত এখন দোকান দি আহিছে। অকণমান যদি আপুনি থিয় হৈ দিয়ে, প্ৰথমতে আপোনাৰ নামটো আমি অসমৰ মানুহক জনাব লাগিব, নামটো কওক। মোৰ নাম দুচু শ্যাম চিৰিং লিখোঁ দুচু চিৰিং। প্ৰথমে আৰু এটা কথা মই জানিব বিচাৰিছোঁ আপোনাৰ পৰা, আপোনাৰ সন্তান কিমান? মোৰ সন্তান আইহম শ্যাম অকলে এজন অকলে। আৰু আপোনাৰ স্বামী কি হৈছিল, কেনেকৈ স্বামী ঢুকাইছিল? বিয়াৰ হোৱাৰ পাছতে মোৰ মালিকটো ঢুকালে, তাৰপিছতে মই মা বাপেকৰ ঘৰত আহিলোঁ। অহাৰ পাছতে মই ভাই ভনীৰ বুঢ়ি তলত জুপিয়াই মোৰ ল'ৰা ডাঙৰ দীঘল কৰিলোঁ। মোৰ ল'ৰা কেঁচুৱাত জুলুঙাত ভৰাই ভৰাই মই বহুত কাপোৰ বনাইছিলোঁ। আমাৰ মেখেলা, কাৰ্বি পেক, মোনা, গামোচা নিজে বিক্ৰী কৰোঁ। ল'ৰা এৰিব পৰাৰ পাছত মই এই চিলনীজানত মই তিলি বজাৰ বহিব ধৰিছোঁ। ইয়াৰ পাছত মোৰ মা সোমালে, সোমাৰ পাছতে মোৰ ভনী সাতজনী লগতে মোৰ ল'ৰা আৰু মোৰ ভাই ভনী মই তুলিছোঁ। মোৰ ভাই ভনীৰ আশীৰ্বাদত বা মোৰ মা দেউতাৰ আশীৰ্বাদৰ মই আজি চহকী পালোঁ মই। আৰু ভাগ্য বেয়া, মই এক সময় হেৰি অভাৱ আছিলে, এক সময় মই সুন্দৰ আছে এতিয়া। আপোনাৰ ল'ৰাই চাকৰি পালে দোকানখন বন্ধ কৰিবলৈ মন যায় নেকি কেতিয়াবা? বন্ধটো কৰিবলৈ মন যায় হ'লে পাৰাপাইখৰ মই বন্ধ নকৰোঁ। কেলে আমাৰ এইটো দোকান মোৰ লাখি, ইয়াৰ পৰা মোৰ ল'ৰা ডাঙৰ দীঘলৰ, ইয়াৰ পৰা মই মোৰ ল'ৰা চাকৰি হ'ল, মই মানে এই এই ঠাইখন মই ফটকে মই নিৰোঁ।
এখন চলাই যাব আপুনি যিমান দিন পাৰে যিমান দিন পাৰে মই চলাই থাকিম মই কেতিয়াবা ভনী ল'ৰাটোৰ লগতে আছে ই মানে স্কুটিৰ লগত থৈ যাওঁ আৰু ঘূৰি যাওঁতে আপোনাৰ লেকচাৰত গুচি যাওঁ জীৱনৰ যিখন সংগ্ৰাম সেই সংগ্ৰাম মাতৃৰ কাৰণে সলনি হ'ল মই আপোনাক ধন্যবাদ জ্ঞাপন কৰিছোঁ এনেকুৱা এগৰাকী মাতৃ যিগৰাকী মাতৃয়ে আপোনাক কোলাত লৈ জীৱন সংগ্ৰামত নিজকে অৱতীৰ্ণ কৰিছিল আৰু আজি এজন সফল ব্যক্তি আপুনি এগৰাকী সফল মাতৃ কি ক'ব মই মাক লৈ যথেষ্ট সুখী আগৰ পৰা এইলোক মই যেতিয়া সৰু আছিলোঁ তেতিয়াৰ পৰা এইলোক মাৰ কথা শুনি আহিছিলোঁ তাৰমানে আৰু এতিয়াও শুনো বাৰু এতিয়া নুশুনা নহয় এতিয়াও মই শুনো প্ৰত্যেকজন ল'ৰা ছোৱালীয়ে মাক বাপেকৰ কথা মতে চলিব লাগে যিমান ডাঙৰে নহওক লাগিলে তেতিয়া আপোনাৰ কি কয় জীৱনটো সফল হয় তেনে একচুৱেলি মাক মুঠতে কি কয় তাৰমানে মাক বাপেকৰ কথা শুনা ল'ৰা ছোৱালী জীৱনত সফল হ'বই তাৰমানে আন এগৰাকী মাতৃৰ ওচৰলৈ আহিছোঁ মই প্ৰথমে কৈছোঁ যে এগৰাকী আৰক্ষীৰ এগৰাকী জোৱান তেখেতে ইতিমধ্যে আহোম চিয়ামৰ মাহীয়েকৰ সন্তান তিনিগৰাকী ইয়াত বায়েক ভনীয়েক আছে তিনিগৰাকী বায়েক ভনীয়েকৰ সন্তানে ইতিমধ্যে অসম আৰক্ষীত চাকৰি কৰে মই আপোনাৰ ওচৰলৈ আহিছোঁ আপুনি সেই একেই মই দেখিছোঁ যে তামোল পাণৰ আপোনাৰ দোকানখন তেতেলি আছে মাছৰুম আছে ছিজনৰ যিখিনি বস্তু সেইখিনি আপোনালোকে বিক্ৰী কৰে কেতিয়াবা বিক্ৰী কৰিছে নমস্কাৰ ছাৰ আপোনাৰ নামটো প্ৰথমতে নামটো মোৰ ইৰাৱতী শ্যাম আৰু মই তামাং লগত বিয়া হৈছে হয় আৰু এই বহুত কষ্ট কৰিছোঁ আৰু এতিয়া মানে ল'ৰা ছোৱালী সৰু সৰুৰ পৰাই কষ্ট কৰিছোঁ আৰু নাই ঢুকালে ল'ৰা এইটো ডাঙৰ আৰু এটা ল'ৰা আছে মানে বৰ্তমান এনেকুৱাই আৰু কি কৰিবি আৰু ল'ৰাটো এতিয়া চাকৰি পালে দোকান বন্ধ কৰিবলৈ মন যায় নেকি আৰু এটা ল'ৰা আছে নহয় পঢ়িবলৈ সেইটো আকৌ আৰু সৰু এটা থাকিলে নহয় তাকোতো পঢ়াব লাগিব সেইটো কাৰণে বাহিৰত পঢ়ি দেৰাদুন ইয়াত নহয় মূৰত দূৰত দেৰাদুনত পঢ়ুৱাই আছে এইখন দোকানৰ আৰু কেতিয়াবা ল'ৰাও হেল্প কৰে কেতিয়াবা আৰু তাৰো ফেমিলি আছে নহয় লগতে আছে আৰু কি কৰিব এনেকুৱাই চলিব লাগিব আৰু এইটো কাৰণে খুব গুৰুত্বপূৰ্ণ কথা আপুনি হয়তো ভাবিলে আচৰিত হ'ব এখন দোকান তামোল পাণ বিক্ৰী কৰে মাছৰুম বিক্ৰী কৰে দোকানখন দেখি গম পাইছে যে এইখন দোকানত দৈনিক কিমান বিক্ৰী হ'ব পাৰে তেতেলি বিক্ৰী কৰে এইখন দোকানৰ পৰা তেওঁ দ্বিতীয় সন্তানক দেৰাদুনত পঢ়ুৱাই আছে ইয়াতকৈ হয়তো আৰু ডাঙৰ খবৰ হয়তো একো হ'ব নোৱাৰে এটা পৰিয়ালৰ কাৰণে মই সন্তান আছে কে তামাং মই ফুল নামটো জানিম অকণমান যদি বাহিৰলৈ আহি দিয়ে এয়া হৈছে তেখেতৰ সন্তান সেইগৰাকী মাতৃৰ সন্তান তামোল পাণৰ দোকান দিয়ে তেনেকৈ সন্তানক পঢ়ুৱাই ডাঙৰ দীঘল কৰিছিল জীৱনৰ আটাইতকৈ স্মৰণীয় দিন কোনটো আপোনাৰ কাৰণে আজি আপুনি অসম আৰক্ষীৰ এগৰাকী জোৱান আপুনি আজি সক্ষম আপুনি আজি দৰমহা এটা পায় বেতন পায় সেই দিনবিলাক মনলৈ আহেনে হয় আহে মানে সৰুৰ পৰা ডাঙৰ কৰিলে মায়ে যথেষ্ট মানে অসুবিধা কিবা হৈছিলে আপোনাৰ এনেকৈ কৰি পাৰ কৰি আহিলে দিনটো আৰু আপোনাৰ ভাল নামটো আমাৰ অসমবাসীক জনাব নেকি হয় এই কনষ্টেবল নম্বৰ 224 খুম্বা তামাং চাকৰি ক'ত হয় 23 আই আৰ বি এন বেটেলিয়ন হয় তাতে বৰ্তমান কৰি আছোঁ এতিয়া কেনেকুৱা দিন পাৰ হৈছিল আপোনালোকৰ জীৱনত দেউতা কেতিয়া ঢুকালে দেউতা প্ৰায় হ'ল মানে 4-5 বছৰমান হ'ল ঢুকোৱা দেউতা থাকোঁতে ইমান অসুবিধা নাছিলে আৰু দেউতাই চাই মেলি দিয়ে এতিয়া দেউতা নথকাৰ কাৰণে অলপ অসুবিধা হৈছে ঘৰ চৰিবলৈ তাৰপিছত আৰু মা অকল সৰিয়া হৈ যায় ঘৰত ফেমিলি আছে বাৰু কিন্তু মানে মতা মানুহ থকা লিখা ঘৰত কোনোজন হ'ব নোৱাৰে তেনেকুৱা দিন পাৰ কৰি আছোঁ আৰু বৰ্তমান এতিয়ালৈ এতিয়া মন যায়নে যে মই মায়ে ইমান কষ্ট কৰি আছে আজিও কষ্ট কৰি আছে যে মাক নি মোৰ লগত ৰাখোঁ নে মায়ে নেমানে নেকি সেইটো কথা হয় মই কৈছিলোঁ মানে এদিন মা এতিয়া বাদে আৰু ইমান কষ্ট কৰিবলৈ মায়ে কৈছে তোমাৰ দৰমহাটো কি হ'ব বোলে ঘৰ চলিবনে ভগৱানে হয়তো এনেকুৱা মাতৃ সকলোৰে কাৰণে নিদিয়ে এইসকল সন্তান আইহুম শ্যাম আমাৰ তামাং বা অন্য এগৰাকী মাতৃ আছে তেখেতৰ সন্তানেও ইতিমধ্যে আৰক্ষীত চাকৰি কৰে গতিকে এনেধৰণৰ মাতৃ সকলোৱে নাপায় বহুত সৌভাগ্যৱান তেওঁলোকৰ সন্তানসমূহ এনেগৰাকীকৈ মাতৃ তেওঁলোকে লাভ কৰিছে যিগৰাকী মাতৃয়ে আজি প্ৰত্যেকটো সন্তানক একো একোজন মানুহ হিচাপে গঢ় দিবলৈ সক্ষম হৈছে যথেষ্ট কষ্ট কৰিছে আজিও কষ্ট কৰিছে জীৱন যেতিয়ালৈকে থাকিব তেতিয়ালৈকে এই কষ্ট কৰি যাব তেওঁলোকে সেই কথা ইতিমধ্যে স্পষ্টভাৱে বুজাই দিছে আমাক আমাক কৈছে যে
সেই কথা আমাক ইতিমধ্যে জনাইছে, দুই তিনিগৰাকী মাতৃ আমাক সেই কথা জনাইছে যে আমাৰ যেতিয়ালৈকে আমি সক্ষম হৈ থাকিম তেতিয়ালৈকে আমাৰ দোকান বন্ধ নহয়, কাৰণ এই দোকানেই হৈছে লাকি, এই দোকানৰ পৰাই তেওঁলোকে ঘৰ চলাইছিল, এই দোকানৰ পৰাই তেওঁলোকে সন্তানক ডাঙৰ মানুহ কৰিবৰ কাৰণে সক্ষম হৈছিল, গতিকে চলাই থাকিব। আমি আহ্বান জনাইছোঁ, পিতৃ মাতৃৰ সেৱাই হৈছে জীৱনৰ আটাইতকৈ ডাঙৰ সেৱা, তাৰ ওপৰত আৰু কোনো সেৱা নহয়। এই প্ৰমাণ মোৰ দুই কাষে থকা এই দল অসম আৰক্ষীৰ, যি বন বিভাগ আৰু অসম আৰক্ষীৰ এই জোৱানে ইতিমধ্যে প্ৰতিপন্ন কৰি তুলিছে।